আজি আমি গৈ আছোঁ ধুবুৰী DTO অফিচলৈ, আমাৰ যিটো জিলা পৰিবহণ অফিচ আছে তালৈ। এণ্ড তাতে গৈ আজি আমাৰ ড্ৰাইভিঙৰ কাৰণে যিটো আমাৰ ফাইনেল ড্ৰাইভিং আছে সেইটোৰ কাৰণে এপ্লাই কৰিম। প্ৰথমেতো আমি ঘৰতে অনলাইনতে আমাৰ যিটো LL2 আছিলে সেইটো বনাইছোঁ। LL অনলাইনত কেনেকৈ বনাই আপোনালোকে যদি জানিব বিচাৰে অনলাইনত চাৰ্চ কৰিব পাৰি, ইউটিউবত ঢেৰ সাৰা ভিডিঅ' পাই যাব, তাৰ পৰা দেখি ল'ব। এণ্ড যিটো LL পাব, LL পোৱাৰ পিছত 1 মাহ পিছত আপোনালোকক যিটো আমাৰ ফাইনেল ড্ৰাইভিং আছে তাৰ কাৰণে এপ্লাই কৰিব লাগে। তো আজি আমি সেইটোৱে এপ্লাই কৰিবলৈ গৈ আছোঁ। তো আপোনালোকক পোনপ্ৰথমে তাতে গৈ অফিচটো ঘূৰাই চাম, লগতে কোনটো কাউণ্টাৰত এপ্লাই কৰিব লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি ডকুমেণ্ট ছাবমিট কৰিব লাগিব, সকলো বস্তুখিনি আজিৰ ভিডিঅ'টোত একদম ভালকৈ দেখাম। তো ভিডিঅ'টো অৱশ্যই শেষলৈকে দেখিব। এণ্ড যদি ভিডিঅ'টো ভাল লাগে অৱশ্যই লাইক কৰিব, কমেণ্ট কৰিব। এণ্ড মোৰ চেনেলত যদি নতুন হৈ থাকে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো আৰু বেছি গল্প নকৰি বলক আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া আমি আহি পালোঁ আমাৰ যিটো RTO অফিচ আছে ধুবুৰীৰ, তাতে এতিয়া আমি ভিতৰলৈ গৈ আছোঁ। তো এতিয়া আমি গৈ আছোঁ DTO অফিচৰ গ্ৰাউণ্ড ফ্ল'ৰলৈ। গ্ৰাউণ্ড ফ্ল'ৰত বেছিকেলি ইয়াতে অকল PFCটো আছে, চাব পাৰে। এইটো হ'ল PFC। ইয়াৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব প্ৰথমে ড্ৰাইভিং লাইচেন্সৰ কাৰণে, তাৰপিছত কাষ্ট চাৰ্টিফিকেটৰ কাৰণে এপ্লাই কৰিব পাৰিব, RTOৰ লগত জড়িত বাকী যিখিনি মানে চাৰ্টিফিকেট বা যিখিনি কাগজ পাতি আছে ইয়াৰ পৰা এপ্লাই কৰিব পাৰিব। এণ্ড সেইটো ফ্ৰী অফ কষ্ট, মানে অনলি আপোনালোকৰ গভৰ্ণমেণ্ট যিটো ফি আছে অকল সেই ফিটো পে'মেণ্ট কৰিব লাগিব। তো এতিয়া বলক আমি ওপৰলৈ যাওঁ। ড্ৰাইভিঙৰ কাৰণে আপোনালোকে অনলাইনত এপ্লাই কৰাৰ পিছত যিটো অফিচত কাগজটো জমা দিব লাগিব আপোনালোকৰ পে'মেণ্ট ৰিচিপ্টটোৰ লগতে আপোনালোকৰ ফৰ্মটো, সেইটো হ'ল এইটো ড্ৰাইভিং লাইচেন্স ব্ৰাঞ্চত আহি আপোনালোকে এইটো যিটো কাউণ্টাৰটো আছে ইয়াতে জমা কৰিব পাৰিব। ইয়াতে জমা কৰাৰ পিছত আপোনালোকৰ টেষ্টৰ কাৰণে এটা ডেট দিয়া হ'ব আৰু সেইটো ডেটত আহি আপোনালোকে টেষ্টটো দিব পাৰিব। ফাৰ্ষ্ট ফ্ল'ৰত বেছিকেলি 3টা ব্ৰাঞ্চ আছে। এটা হ'ল ড্ৰাইভিং লাইচেন্সৰ ব্ৰাঞ্চ, লগতে এটা আমাৰ আছে RCৰ যিটো ব্ৰাঞ্চ আছে সেইটোৰ, তাৰ লগতে আছে পাৰ্মিটৰ ব্ৰাঞ্চ। এইটো হ'ল আমাৰ ড্ৰাইভিং লাইচেন্সৰ ব্ৰাঞ্চ। এণ্ড ইয়াতে ছাৰ আছে আমাৰ। তো ছাৰ, আমাৰ ড্ৰাইভিং লাইচেন্স যিটো আছে সেইটো একচুৱেলি পাব্লিক এজনে ডাইৰেক্ট আপোনালোকৰ ইয়াতে আহি কেনেকৈ এপ্লাই কৰিব পাৰিব, লগতে কেনেকুৱা মানে প্ৰচেছটো কেনেকুৱা অলপ কৈ দিব। ডাইৰেক্ট আমাৰ ইয়াত এপ্লাই নকৰে। এপ্লাই কৰিব কম্পিউটাৰ ছাৰ্ভিচ চেণ্টাৰ যিবোৰ CSC থাকে, তাৰপিছত এটা PFC থাকে আমাৰ ইয়াতো, PFC তলত যিটো আছে তাতে তাত এপ্লাই কৰিব অনলাইন বা নিজে মোবাইলত। বা কিছুমানৰ যদি আধাৰ পাতি নাই তেতিয়া ইয়াত আহিব। আধাৰ বেজ যদি নাই, মোবাইল নম্বৰ নাই, তেনেকুৱা মানুহ নাথাকে, কোনোবা যদি থাকে ইয়াত আহিব। আহি অনলাইন এপ্লাই কৰাৰ পিছত তেওঁলোকে এটা একনলেজমেণ্ট শ্লিপ পাব। সেইটো কাগজ লৈ কিনে আমাৰ ইয়াত জমা দিব। লাৰ্ণাৰটো আহি গ'ল, তাৰপিছত লাৰ্ণাৰ কাৰণে টেষ্টটো দিয়াৰ পিছত তাৰপিছত আহিব DLৰ কাৰণে এপ্লাই কৰিব লাগিব। লাৰ্ণাৰটো অহাৰ 1 মাহ পিছত DLৰ কাৰণে এপ্লাই কৰিব পাৰে। মেইন DLটো এপ্লাই কৰিলে, এপ্লাই কৰাৰ পিছত স্লটটো বুক কৰিব অনলাইন নিজে, বা ইয়াত আহি সুধিব কেতিয়া আমি দিম। তাৰপিছত টেষ্টটো দিব লাগিব। সেইটোৱে টেষ্টটো দিয়াৰ 4-5 দিন পিছত আপোনাৰ তাত মেছেজ গুচি যায় যে লাৰ্ণাৰটো হৈ গ'ল, DLটো হৈ গ'ল। তাৰপিছত পোষ্ট অফিচত পঠাই দিয়া। DLটো হোৱাৰ পিছত আজিকালি চবে অনলাইন জানে, এম কৰিব, এইবোৰ এপত লৈ ল'ব পাৰে। আৰু বাই পোষ্ট যাব 1 মাহমান সময় লাগি যায় পোষ্টত যাব। ঠিক আছে ছাৰ, ঠিক আছে। তাৰপিছত আমাৰ ফাৰ্ষ্ট ফ্ল'ৰত এইফালে আছে যিটো ভেহিকেল ৰেজিষ্ট্ৰেশ্যন ব্ৰাঞ্চ, মানে এইটো আমাৰ RC ব্ৰাঞ্চ যিটো আছে এইটো হয়। ভিতৰত ইয়াতে গাড়ীৰ RCৰ লগত জড়িত যিখিনি কাম কাজ আছে সকলোখিনি কৰা হয়। এয়া আমাৰ ছাৰে কাম কৰি আছে, চাব পাৰে। তো ছাৰ, ইয়াতে এই ব্ৰাঞ্চটোত কি কি কাম কৰা হয় টোটাল? মানে আগত ৰেজিষ্ট্ৰেশ্যন কৰা হৈছিল, এতিয়া অল ৰেজিষ্ট্ৰেশ্যন জিলা পঞ্চায়তে হয়। আপোনাৰ গোটৰ যিবিলাক কাম আহে আৰু অনলাইনৰ কাম, সেই অনলাইনৰ কামখিনি কৰি অনলাইনৰ কামখিনি কৰে। আৰু পাৰ্মিটৰ কাম কোনফালত কৰে? এইফালে গ'লে চিধা পাই যায়, চিধাই ভাল ন? তো তাতে কৰা হয় RCৰ কাম। আৰু এইটো যিটো অফিচ আছে ইয়াতে আমাৰ কৰোৱা হয় আমাৰ যিটো পাৰ্মিট আছে গাড়ীৰ, পাৰ্মিটৰ কাম কাজ।
তো আমাৰ কাম DTO অফিসত শেষ হ'ল। এতিয়া আমি ঘৰলৈ গৈ আছোঁ। DTO অফিসত আপোনালোকে কোনো কাগজটো লৈ আপোনালোকৰ যিটো ফাইনেল ড্ৰাইভিঙৰ কাৰণে এপ্লাই কৰিব সেইটোৰ যিটো আপোনালোকৰ লাৰ্ণাৰটো লাগে, লগতে লাৰ্ণাৰৰ লগতে আপোনালোকৰ যিটো অনলাইনত একটা ফৰ্ম পোৱা যায়, কম্পিউটাৰৰ দোকানত গৈ গ'লে ফৰ্মটো বাইট কৰি দিব, তাৰ পৰা কম্পিউটাৰৰ দোকানৰ পৰা ফৰ্মটো লৈ লাৰ্ণাৰৰ লগতে আপোনালোকে গৈ কোনো দালালৰ হাতত জমা নিদিব। সেইটো লৈ আপোনালোকে যিটো আমাৰ ফাৰ্ষ্ট ফ্ল'ৰত কাউণ্টাৰ নম্বৰ 2 আছে তাতে আমাৰ ছাবমিট কৰিব। তাতে এটা মেম আছে, তাতে ছাবমিট কৰাৰ পিছত আপোনালোকক এটা লাৰ্ণাৰ টেষ্টৰ কাৰণে ডেট দিব। তো আমি আজি ছাবমিট কৰিলোঁ, আমাক এটা ডেট দিল নেক্সট বুধবাৰ। তো আমাৰ যিটো লাৰ্ণাৰ টেষ্ট আছে সেইটো প্ৰত্যেক বুধবাৰে লোৱা হয়। তো যদি আপোনালোকে আহে সোমবাৰ বা মংগলবাৰত কাগজ জমা কৰিব আৰু বুধবাৰত টেষ্টটো দিব পাৰিব। আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। আকৌ দেখা হ'ব আমাৰ নেক্সট বুধবাৰত যিটো লাৰ্ণাৰ টেষ্ট হয়, সেইদিনা দেখাম আপোনালোকক টেষ্টটো কেনেকৈ দিয়া হয়, কি কি নিয়ম পালন কৰিব লাগে এণ্ড কেনেকৈ টেষ্টটো লোৱা হয়, আমাৰ কি কোন অফিচাৰ থাকে, সকলো বস্তুখিনি একদম ভালকৈ দেখাম। তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। বাই।